গুড ইভিনিং ভিৱাৰ্ছ আমি আজি এইটো বিদত আলোচনা কৰিম ধূলা টেট কোচিং চেণ্টাৰৰ দ্বাৰা প্ৰস্তুত কৰা চি ডি পিৰ প্ৰশ্নকেইটা উত্তৰ সম্পৰ্কে আমি ইতিমধ্যে এছামিছ আৰু ই ভি এছৰ প্ৰশ্নকেইটা উত্তৰ আমি ভিডিঅ' আকাৰে আমাৰ চেনেলত আপলোড দিছোঁ গতিকে সেইবোৰ আপোনালোকে চাব পাৰে আজিৰ বিষয়ে হ'ব আপোনাৰ চি ডি পি গতিকে চাওক আজিৰ প্ৰথম প্ৰশ্নটো অন্তদৰ্শন পদ্ধতিৰ সমৰ্থকসকল হ'ল আচৰণবাদী সামগ্ৰিকতাবাদী প্ৰকৃতিবাদী সংযোগবাদী ইয়াৰ কোনটো শুদ্ধ হ'ব আমি মাৰ্ক কৰিয়েই দিছোঁ এইটো হৈছে অপশ্যন চি কাৰেক্ট প্ৰকৃতিবাদী তেওঁলোক হৈছে অন্তৰ্দৰ্শন পদ্ধতিৰ সমৰ্থক নেক্সট কুৱেশ্যন চাওক সংজ্ঞানাত্মক ক্ষেত্ৰ বাক্যক নেটিভ ডমিনৰ স্তৰ হৈছে জ্ঞান আৰু বোধ সংগ্ৰহ আৰু প্ৰতিক্ৰিয়া জ্ঞান আৰু অব্যাকন বোধ আৰু সংগঠন ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন এ জ্ঞান আৰু বোধ নেক্সট কুৱেশ্যন মনোবিজ্ঞানীসকলে প্ৰথমে আত্মা হেৰুৱালে তাৰ পাছত মন তাৰ পাছত সচেতনতা তথাপিও ইয়াৰ এক ধৰণৰ আচৰণ ভৰ্তি আছে উক্তিটো আগবঢ়াইছিল মানে উক্তিটো কোনে আগবঢ়াইছিল সেইটো আমি অপশ্যনসমূহৰ পৰা নিৰ্বাচন কৰিব লাগে অপশ্যনসমূহ দিছে হাৰ্ডবাৰ্থে মেক মেকডুগেলে তাৰপিছত চি নম্বৰত দিছে উডবাৰ্থে আৰু ডি নম্বৰত দিছে ৱাটনে ইয়াৰ কাৰেক্ট অপশ্যন হ'ব আপোনাৰ উদ্বৰ্তে চ' ইতিমধ্যে আমাৰ পূৰ্বৰ এটা ভিডিঅ'ত মেথামেটিক্সৰ এটা খণ্ড আপলোড দিয়া হৈছে সেইটো আপোনালোকে চাব পাৰে মেথামেটিক্সত দ্বিতীয় খণ্ড অহাকালি দিয়া হ'ব আৰু এ চি ডি পি এটা খণ্ড আমি এইটো ভিডিঅ'ত আলোচনা কৰি আছোঁ ভিডিঅ'টো সৰু কৰাৰ স্বাৰ্থত দ্বিতীয় এটা খণ্ড বনাম আমি সেইটো খণ্ড আমি অহাকালি আমাৰ চেনেলত আপলোড দিম গতিকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকন অন কৰি ৰাখিব যাতে আপলোড দিয়াৰ লগে লগে আপোনালোকে পাব পাৰে পৰৱৰ্তী প্ৰশ্নবিলাক বাৰু শিক্ষণৰ দীৰ্ঘ দীৰ্ঘস্থায়িত্বৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ উপাদান হৈছে গোটেইকেইটাই শিক্ষণৰ দীৰ্ঘস্থায়িত্বৰ বাবে গুৰুত্বপূৰ্ণ উপাদান কিন্তু ইয়াত কৈছে আটাইতকৈ গুৰুত্বপূৰ্ণ গতিকে কোনটো হ'ব মনোযোগ ব্যক্তিত্ব আগ্ৰহ অভ্যাস কোনটো আটাইতকৈ গুৰুত্বপূৰ্ণ হ'ব সেইটো হ'ব আপোনাৰ অভ্যাস কুৱেশ্যন নাম্বাৰ চৰি অপশ্যন নাম্বাৰ ডি ইয়াতে কাৰেক্ট হ'ব পৰৱৰ্তী প্ৰশ্নলৈ আগবঢ়াম আমি অধ্যয়নৰ প্ৰতি ছাত্ৰ ছাত্ৰীৰ মনোযোগ বঢ়াবলৈ শিক্ষকে কি কৰা উচিত ইয়াতে চাৰিটা উপায় দিছে ইয়াৰ কোনটো কৰা উচিত হ'ব সেইটো আমাক বাছি উলিয়াব লাগে গতিকে আপোনালোকে প্ৰশ্নকেইটা যদি অপশ্যন কেইটা চাই ল'ব আমি জাষ্ট উত্তৰটো কৈ দিছোঁ সেইটো হ'ব আপোনাৰ অপশ্যন বি শিক্ষণ প্ৰক্ৰিয়াত আৰ্হি তালিকা আৰু অন্যান্য আৰ্হি লাভ ব্যৱহাৰ কৰিব লাগে নেক্সট কুৱেশ্যন বাল্যকালৰ এটা বৈশিষ্ট্য নহয় ইয়াতে নহয় বুলি কৈছে গতিকে আমি প্ৰশ্নবিলাক ভালকৈ চাব লাগিব সেইটো হৈছে সমকামিতা মিছ মিছা পৰিপক্কতা দলীয় অনু অনাগত্য ক'তো হ'ল পৰায়নতা ইয়াৰ কোনটো কাৰেক্ট হ'ব সেইটো আমি উলিয়াব লাগে যিহেতু নহয় বুলি কৈছে গতিকে ইয়াৰ কাৰেক্ট অপশ্যন হ'ব ক'তো হ'ল পৰায়ণতা পৰৱৰ্তী প্ৰশ্ন একবাৰে ছেভেন নম্বৰ কুৱেশ্যন চাওঁ ইষ্টান ইষ্টানবাৰ্গৰ বৃদ্ধিৰ ত্ৰিকাৰকীয় তত্ব অনুসৰি বৃদ্ধিক প্ৰভাৱিত কৰা কাৰক তিনিটা হৈছে বিশ্লেষণাত্মক সৃজনাত্মক ব্যৱহাৰিক মনোনাত্মক ইয়াৰ কোনটো কাৰেক্ট হ'ব না একাধিক হ'ব সেইটো আমি উলিয়াব লাগে ইয়াৰ কাৰেক্ট হ'ব আপোনাৰ এইটো হ'ব কাৰেক্ট এইটো হ'ব আৰু এইটো হ'ব ইয়াত আমি ভুল ক্ৰমে ইয়াতে এ বি চি দিছোঁ একচুৱেলি এইবিলাক ওৱান টু হ'ব ওৱান টু এইটো হ'ব আপোনাৰ থ্ৰী এইটো হ'ব আপোনাৰ ফ'ৰ এইবিলাক হ'ব এ বি চি ডি গতিকে ইয়াৰ কাৰেক্ট অপশ্যন হ'ব অপশ্যন এ কিয় হ'ব যে বিশ্লেষণাত্মক সৃজনাত্মক আৰু ব্যৱহাৰিক এই তিনিওটাই কাৰেক্ট গতিকে তিনিওটা ক'ত আছে অপশ্যন এত আছে পৰৱৰ্তী প্ৰশ্ন লাভ কৰোঁ আমি আঠ নম্বৰ প্ৰশ্ন চাওঁ আমি তলৰ কোনটোক হিউকেন্দ্ৰিক পদ্ধতি বক্তৃতা পদ্ধতি ডেমনষ্ট্ৰেশ্যন পদ্ধতি প্ৰকল্প পদ্ধতি প্ৰশ্নোত্তৰ পদ্ধতি ইয়াৰ কাৰেক্ট অপশ্যন হ'ব অপশ্যন চি প্ৰকল্প পদ্ধতি ন নম্বৰ প্ৰশ্ন চাওঁ আমি এতিয়া শিক্ষাদানৰ মূল সূত্ৰ হৈছে সৰলৰ পৰা জটিললৈ সংশ্লেষণৰ পৰা বিশ্লেষণলৈ সমগ্ৰৰ পৰা অংশলৈ বিমূৰ্তৰ পৰা মূৰ্তলৈ ইয়াৰ কাৰেক্ট অপশ্যন হ'ব আপোনাৰ অপশ্যন এ কেৱল এক আৰু দুই অৰ্থাৎ সৰলৰ পৰা জটিললৈ আৰু সংশ্লেষণৰ পৰা বিশ্লেষণলৈ নেক্সট কুৱেশ্যন চাওঁ কুৱেশ্যন নাম্বাৰ টেন ডিছগ্ৰাফিয়া হৈছে এইটো গঠনৰ বিষং ছৰি পঠনৰ বিসংগতি লিখনৰ বিসংগতি গণনাৰ বিসংগতি বাক্ষিক দি বিসংগতি এইটো কাৰেক্ট অপশ্যন হ'ব আপোনাৰ লিখনৰ বিসংগতি মনত ৰাখিব প্ৰশ্নটো ইম্পৰ্টেণ্ট হ'ব পাৰে নেক্সট কুৱেশ্যন চাওঁ পাঠ পাঠ পৰিকল্পনা প্ৰস্তুতকৰণ হৈছে প্ৰাক কাৰ্যকৰী পৰ্যায় কাৰ্যকৰী পৰ্যায় উত্তৰ কাৰ্যকৰী পৰ্যায় মধ্য কাৰ্যকৰী পৰ্যায় ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব আপোনাৰ প্ৰাক কাৰ্যকৰী পৰ্যায় নেক্সট কুৱেশ্যন চাওঁ আমি কুৱেশ্যন নাম্বাৰ টুৱেলভ তলৰ কোনটো উক্তি টি এল এমৰ ক্ষেত্ৰত শুদ্ধ নহয় ইয়াতেও নহয় বুলি কৈছে গতিকে সেইটো আমি অপশ্যনসমূহ খুব কেয়াৰফুলি চাব লাগিব তো চাওক শিক্ষণত অবিৰচন সৃষ্টি কৰে এইটো শুদ্ধ শিক্ষাদানৰ জটিলতা হ্ৰাস কৰে এইটো শুদ্ধ ছাত্ৰ ছাত্ৰীৰ সক্ৰিয়তা বৃদ্ধি কৰে এইটো শুদ্ধ কিন্তু অকল অশুদ্ধ হৈছে ছাত্ৰ ছাত্ৰীৰ মনোযোগ হ্ৰাস কৰে হ্ৰাক হ্ৰাকটো নিশ্চয় নকৰে গতিকে এই প্ৰশ্নটোৰ বাবে এইটোৱেই হ'ব কাৰেক্ট অপশ্যন কুৱেশ্যন নাম্বাৰ থাৰ্টিনলৈ আগবাঢ়োঁ আমি অসম টেটক কেন্দ্ৰ কৰি ইতিমধ্যে আমাৰ চেনেলত বহুকেইটা ভিডিঅ' আপলোড দিয়া হৈছে বিশেষকৈ মেথামেটিক্ছ আৰু ই ভি এছৰ সেইবোৰ ভিডিঅ' আপোনালোকে চাব পাৰে লগতে আৰু এটা ঘোষণা আমি অসম টেট হৈ যোৱাৰ পিছত আমি চি টেটৰ বাবে আমাৰ চেনেলত ক্লাছ আপ আপলোড দিম চিলেবাছ অনুসৰি গতিকে আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰে যদি আপুনি চি টেট দিবলৈ গৈ আছে তেনেহ'লে নিশ্চয় আমাৰ চেনেলটো আপোনাৰ বাবে উপকৃত হ'ব যদি চাওঁ আমি থাৰ্টিন নম্বৰ গঠনমূলক মূল্যায়নৰ বা ফৰ্মেটিভ এচেচমেণ্টৰ বাবে তলৰ কোনটো আহিলা উপযুক্ত নহয় ইয়াতেও নহয় বুলি কৈছে উপযুক্ত নহয় বুলি কৈছে কি অপশ্যন এছাইনমেণ্ট অপশ্যন বি মৌখিক প্ৰশ্ন অপশ্যন চি বছৰেকীয়া পৰীক্ষা অপশ্যন ডি কুইজ ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব আপোনাৰ বছৰেকীয়া পৰীক্ষা যিহেতু ইয়াতে উপযুক্ত নহয় বুলি কৈছে আমি ফৰ্টিন নম্বৰলৈ আগবাঢ়ো এজন শিক্ষকৰ বৃত্তিমূলক গুণ হৈছে বৃত্তিমূলকৰ কথা কৈছে গতিকে কাৰেক্ট অপশ্যনটো হ'ব আপোনাৰ বিষয়বস্তুৰ গভীৰ জ্ঞান পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়োঁ আমি চেলটনৰ মতে ব্যক্তিত্বৰ ভাগ তিনিটা হৈছে এইটো কাৰেক্ট অপশ্যন কোনটো হ'ব জাষ্ট আমি সেইটো কৈ দিম আপোনালোকে বাকী অপশ্যনকেইটা চাই ল'ব চাওক কাৰেক্ট অপশ্যন হ'ব অপশ্যন এ উদৰ প্ৰদান কাই প্ৰদান আৰু মস্তিষ্ক প্ৰধান আজিলৈ আমি ভিডিঅ'টো ইমানতে সামৰণি মাৰিম আমি আৰু অধিক দীঘলীয়া কৰিব বিচৰা নাই ইয়াৰ আমি পৰৱৰ্তী খণ্ড আমি অহাকালি আমাৰ চেনেলত আপলোড দিম গতিকে আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ